आहोम राजत्वकाल अन्यतम सम्पद तलातल घरे एतिया नीरबे उचु पिसे सठिक संरक्षण अभावते भागी परिल ऐतिहासिक तलातल घर चौहदर देवाल एटा गुरुत्वपूर्ण अंश खही परिल तलातल घर ऐतिहासिक गुरुत्व थका देवाल एटा अंश न्यूज 18 र केमेरात बंदी होल तलातल घर चारिबेरार ऐतिहासिक देवाल भग्न अंश চাওক তলাতল ঘৰৰ দেৱালৰ ভাঙি পৰা এটা অংশ বন্ধতাৰে আৱৰি থকা ঐতিহাসিক দেৱালখনৰ কেইবা মিটাৰ অংশ তাজপাতৰ দৰে খাৱৈত খহি পৰি আছে যদিও কাণহাৰ নাই পুৰাতত্ব বিভাগৰ আহোম ৰাজত্বকালতে নিৰ্মাণ হোৱা এই দেৱালখনৰ ঐতিহাসিক গুৰুত্ব আছে কিন্তু সংৰক্ষণৰ অভাৱত জহি খহি গৈছে এই প্ৰাচীন সম্পদ আৰ্কিঅলজি ডিপাৰ্টমেণ্টৰ কাম আছিলে যে তেওঁলোকে এই যোনবিলাক মনুমেণ্টবিলাক আছে কীৰ্তিচিহ্নসমূহ আছে সেইবিলাক ভালদৰে চাফ চিকুণ কৰি যোনবিলাক ঘাঁহ বন আপোনালোকে দেখিবলৈ পাইছে যে সকলোফালে অকল ঘাঁহ বন ভৰি পৰিছে এই আহোম ৰাজত্বকালৰ যোনখন দেৱালয় আছিলে সেইখন এতিয়া বৰ্তমান খহি গৈ এই বাটেদি গৰু অহা যোৱা কৰিছে দেৱালখনৰ ভঙা অংশৰে এতিয়া নিতৌ গৰু ছাগলী প্ৰৱেশ কৰি চৰণীয়া পথাৰলৈ ৰূপান্তৰিত কৰিছে তলাতল ঘৰৰ চৌহদ উল্লেখযোগ্য কেইবামাহ ধৰিও তলাতল ঘৰৰ প্ৰৱেশদ্বাৰ পৰ্যটকৰ বাবে বন্ধ হৈ আছে তলাতল ঘৰৰ পিছফালৰ অংশ বৰ্তমান কচনিত পৰিণত হৈছে শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট অসমত বাংলাদেশৰ সুখী টেবলেটৰ বজাৰ ধুবুৰীত জব্দ হৈছে বস্তাই বস্তাই এই সুখী টেবলেট ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আটক কৰিছে এজনক অসমলৈ আহিছে বাংলাদেশৰ সুখী চোৰাং পথেৰে অসমলৈ অনা হৈছে সুখীক ধুবুৰীৰ নিউঘাটত শামসুল হকৰ ঘৰত ওলাল বস্তাই বস্তাই সুখী গৰ্ভনিৰোধক টেবলেট ধুবুৰীৰ নিউঘাটৰ শামসুল হকৰ ঘৰত অভিযান চলাই আৰক্ষীয়ে উদ্ধাৰ কৰিলে আঠ বস্তা বাংলাদেশী সুখী টেবলেট শামসুল হকে নামনিৰ কেইবাখনো জিলাত বিক্ৰী কৰি আহিছে বাংলাদেশৰ এই সুখী টেবলেট আনহাতে শামসুলক জেৰা চলাই এই অবৈধ বেহাৰ মাষ্টাৰ মাইণ্ড শামসুলকৰ মোমায়েক মুজাম্মিল হকক আটক কৰে মুজাম্মিলৰ ঘৰ ধুবুৰীৰ আইৰণজোঙাৰ তিনি নম্বৰ খণ্ড গাঁৱত শামসুল হক নামৰ এজন ব্যক্তিৰ ঘৰত অভিযান চলাইছিলোঁ আৰু সেই অভিযানৰ ভিত্তিত আমি বৃহৎ পৰিমাণৰ হকী যিটো টেবলেট এইটো ইণ্ডিয়াত এইটো বেন আছে মানে এইটো যিহেতু বাংলাদেশৰ পৰা অহা আৰু এই বৃহৎ পৰিমাণৰ 4 লাখৰ ওপৰত আমি টেবলেট জব্দ কৰিছিলোঁ ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চৌধুৰী নিউজ 18 অসম নৰ্থ ইষ্ট মাজুলীৰ নিমাতী ঘাটৰ সমীপত হোৱা নাও দুৰ্ঘটনাই জোকাৰি গৈছে সকলোকে কিন্তু দক্ষিণ শালমৰা মানকাছাৰবাসীয়ে আজিও কিন্তু ব্ৰহ্মপুত্ৰৰ মাজেৰে একে বিপদ সংকুল যাত্ৰাই কৰি আছে দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ হুকছৰ পাৰঘাটৰ পৰা পুৰণি ইঞ্জিন চালিত নাওবোৰেৰে প্ৰায় 500 যাত্ৰীলৈ কৰিবলগীয়া হৈছে প্ৰায় 40 কিলোমিটাৰ এক ভয়ংকৰ নৌকা যাত্ৰা যোৰহাট মাজুলীৰ মাজত ৰোপেক চলিছে প্ৰতিগৰাকী যাত্ৰীক দিয়া হৈছে লাইফ জেকেট নিমাতীঘাটৰ সমীপৰ নাও দুৰ্ঘটনাই সলনি কৰিছে কমলাবাৰী নিমাতীঘাটৰ চিৰপৰিচিত দৃশ্য লাইফ জেকেট পিন্ধি অত্যাধুনিক ফেৰীৰে আৰম্ভ হৈছে যাতায়ত কিন্তু দক্ষিণ শালমৰা মানকাছৰত আজিও ব্ৰহ্মপুত্ৰৰ বুকুৱেদি বিপদ সংকুল যাত্ৰা দক্ষিণ শালমৰা মানকাছৰবাসীৰ জিলাখনৰ হুকছৰ পাৰঘাটৰ পৰা পুৰণি ইঞ্জিন চালিত কেইবাখনো নাৱেৰে আজিও ব্ৰহ্মপুত্ৰৰ বুকুৰে যাত্ৰা কৰিছে 40 কিলোমিটাৰ পথ প্ৰায় 500 যাত্ৰীৰে ব্ৰহ্মপুত্ৰৰ বুকুৱেদি বিপদ সংকুল যাত্ৰা প্ৰায় 30-35 বছৰৰ পৰা দক্ষিণ শালমৰা মানকাছৰবাসীয়ে এনেদৰে কৰি আহিছে নৌকা যাত্ৰা নাই লাইফ জেকেট নাই ডাবল ইঞ্জিন নাও নিমাতীঘাটৰ নাও দুৰ্ঘটনাই এইসকল লোকৰ মনলৈ কঢ়িয়াই আনিছে শংকা অথচ মানকাছৰবাসীৰ ধুবুৰীলৈ এনে বিপদ সংকুল যাত্ৰা কৰিবলৈ বাধ্য কাৰণ আভ্যন্তৰীণ জল পৰিবহণ বিভাগ বা জিলা প্ৰশাসনে গ্ৰহণ কৰা নাই কোনো ধৰণৰ ব্যৱস্থা লাইফ জেকেট একোৱেই নাই বহুত ভয় লাগিছিলে আজি
গতিকে অলপ মানুহৰ সুৰক্ষা থাকিব লাগে মানুহৰ সেফটিটো ইম্পৰ্টেণ্ট আৰু নাও নাওৰ কণ্ডিশ্যন ইমান ভাল নহয় গতিকে অলপ এইবিলাক ব্যৱস্থা লাগে প্ৰহাৰত অলপ চাব লাগে এইবিলাক কি হৈ আছে কি হৈ থকা নাই মানে ইমান তাৰিখে মানুহ আহিছে কিন্তু এটা বা দুটাহে লাইফ জেকেট আছে লক্ষণীয়ভাৱে অত্যধিক যাত্ৰী বা অত্যাধিক সা সামগ্ৰী লৈ এটা ইঞ্জিন চালিত নাৱেৰে ধুবুৰীৰ পৰা মানকাছৰ কুকচৰ আৰু কাকৰাডাঙা পাৰ হওঁতে প্ৰায় 4.5 ঘণ্টাত নদীৰ মাজবুকুত থকাৰ পাছতো 3-4 বাৰকৈ নদীৰ বুকুত নাও লাগি ধৰা যেন দৈনন্দিন ঘটনালৈ পৰিণত হৈছে এইসকল যাত্ৰীৰ দাবী অতি শীঘ্ৰেই এটা ইঞ্জিন চালিত নাওবোৰ তদন্ত কৰি তেওঁলোকৰ জীৱনৰ নিৰাপত্তা নিশ্চিত কৰি ঘাটবোৰত দিয়ক অত্যাধুনিক নাও মানকাছৰ পৰা শাহজাহান আলী News18 অসম নৰ্থ ইষ্ট স্বগৃহলৈ অনা হৈছে ইন্দ্ৰেশ্বৰ বৰাৰ নচৰ দেহ লক্ষীমপুৰৰ নাও বৈচাৰ সেই ঘৰখনত এতিয়া এটা শোকাকুল পৰিৱেশে বিৰাজ কৰি আছে বিশ্বনাথৰ ঘাটত বিশ্বনাথ ঘাটত ব্ৰহ্মপুত্ৰত আজি পুৱাৰ ভাগতে তেওঁৰ মৃতদেহটো উদ্ধাৰ কৰা হৈছিল আৰু নিমাতী ঘাটৰ নাও দুৰ্ঘটনাৰ পিছৰে পৰা নিখোজ হৈ আছিল ইন্দ্ৰেশ্বৰ বৰা ইন্দ্ৰেশ্বৰ বৰাৰ নচৰ দেহ লৈ অনা হৈছে স্বগৃহলৈ এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ লক্ষীমপুৰৰ পৰা নাও বৈচাৰ সেই ঘৰখনৰ পৰা আমাৰ সাংবাদিক সঞ্জীৱ লাহনৰ সৈতে সঞ্জীৱ নিশ্চয়কৈ তাত বুজাব নোৱাৰা এটা পৰিৱেশ মৃতদেহ ইতিমধ্যে নচৰ দেহ ইতিমধ্যে ঘৰখনলৈ লৈ অনা হৈছে হয় এইমাত্ৰ আহি ইন্দ্ৰেশ্বৰ বৰাৰ মৃতদেহ আহি চোতালত উপস্থিত হৈছে মই দেখুৱাই আছোঁ পোনে পোনে আমাৰ দৰ্শকসকলক দেখুৱাবলৈ যত্ন কৰিম আৰু এক অবৰ্ণনীয় পৰিৱেশ ইয়াত শোকাকুল পৰিৱেশ আচলতে বৰ্ণনা কৰি শেষ কৰিব নোৱাৰে পৰিৱেশ এইখন এম্বুলেঞ্চতে বিহালীৰ পৰা মনোত্তৰ পৰীক্ষা সম্পূৰ্ণ হোৱাৰ পিছত ইন্দ্ৰেশ্বৰ বৰাৰ মৃতদেহ লৈ অনা হৈছে আৰু মৃতদেহ ইতিমধ্যে নমাই আছে এম্বুলেঞ্চৰ পৰা মোৰ সহযোগীৰ সৈতে মই দেখুৱাই থাকিবলৈ যত্ন কৰিছোঁ আৰু ইতিমধ্যে আমি পূৰ্বেই কৈছোঁ যে 3 দিন ধৰি যিহেতু পানীতে আছিলে বালিচৰত লাগি আছিলে ইন্দ্ৰেশ্বৰ বৰাৰ মৃতদেহ আৰু তাৰপিছত নিতান্তই এক মৃতদেহ যিটো অৱস্থাত থাকিব লাগে আচলতে সেইটো অৱস্থাত নাই আমি পোনে পোনে দেখুৱাই থাকিবলৈ যত্ন কৰিছোঁ যে ইন্দ্ৰেশ্বৰ বৰাৰ মৃতদেহ আজি চোতালত উপস্থিত হৈছে আৰু যিখিনি সামাজিক ৰীতি নীতি আছে সেইখিনি পালন কৰাৰ পিছত চিতাৰ ওপৰত তুলি দিয়া হ'ব ইন্দ্ৰেশ্বৰ বৰাৰ মৃতদেহ চিতাৰ ওপৰত তুলি দিয়া হ'ব আমি পোনে পোনে দেখুৱাই থাকিবলৈ যত্ন কৰিছোঁ এইখন এম্বুলেঞ্চতে ইন্দ্ৰেশ্বৰ বৰাৰ মৃতদেহ লৈ অনা হৈছে আৰু যথেষ্ট লোকৰ ভিৰ হৈছে ইয়াত যিহেতু দিনৰ ভাগৰ পৰা যথেষ্ট সংখ্যক লোক ইয়াত উপস্থিত হৈছেহি আৰু পোনে পোনে দেখুৱাই থাকিবলৈ যত্ন কৰিছোঁ ইন্দ্ৰেশ্বৰ বৰাৰ চোতালত এনেদৰে মৃতদেহ আহি উপস্থিত হৈছেহি ওচৰ যথেষ্ট সংখ্যক লোক মই দেখুৱাই থাকিবলৈ যত্ন কৰিছোঁ হয়তো গম পাইছে দৰ্শকসকলে যে কি এক পৰিৱেশ সকলো শোকাকুল পৰিৱেশ শোক বিহ্বল হৈ আছে সকলো ইন্দ্ৰেশ্বৰ বৰাক সকলোৱে ভাল পাইছিলে আৰু সেই ইন্দ্ৰেশ্বৰ বৰা আজি নিথৰ দেহ এনেদৰে চোতাললৈ লৈ আহিবলগীয়া হৈছে আমি পোনে পোনে দেখুৱাই থাকিবলৈ যত্ন কৰিছোঁ নাও বৈচাৰ যি ৰামপুৰ মাধৱপুৰ অঞ্চলৰ ইন্দ্ৰেশ্বৰ বৰাৰ ঘৰৰ যি পৰিৱেশ সেই পৰিৱেশ দেখুৱাই থাকিবলৈ যত্ন কৰিছোঁ এয়া হ'ল পৰিৱেশ যে চাওক লোকে লোকাৰণ্য ইয়াত হয়তো দৰ্শকসকলে বুজি পাইছে যে ইন্দ্ৰেশ্বৰ বৰাক কিমান সংখ্যক লোকে ভাল পাইছিলে বা যথেষ্ট সংখ্যক লোকে ভাল পাইছিলে সঞ্জীৱ আপুনি ইয়াৰ পূৰ্বৰ পোনপটীয়া সম্প্ৰচাৰত আপুনি কৈছিল যে তেখেত স্থানীয় সামাজিক বহু কামৰ সৈতে তেখেত জড়িত হৈ আছিল আৰু বিজেপিৰ সৈতেও জড়িত হৈ আছিল যিহেতু নিশ্চয়কৈ তেওঁ সামাজিক কাম কাজৰ সৈতে জড়িত হৈ থকা ব্যক্তি হিচাপে বহু যুগৰ সৈতে চিনাকি আছিল আৰু সেইবাবে আজি দেখা গৈছে কোনেও এই যে তেনেকৈ তেওঁ ওলাই গৈ আকৌ যে দুঃসংবাদ এটা হৈ ঘৰ উভতিব সেই কথাটো কোনেও ভবা নাছিল স্বাভাৱিকতে তাত সকলোৰে মাজত এটা শোকাকুল পৰিৱেশ হয় নিতান্তই ক'ব লাগিব যে এটা দুঃসংবাদ হৈ উভতি অহাটো কোনেও আশা কৰা নাছিল যিহেতু এইখন ঘৰৰ পৰাই ইন্দ্ৰেশ্বৰ বৰা আৰু পত্নী ওলাই গৈছিলে তীৰ্থ ভ্ৰমণৰ কাৰণে তীৰ্থ দৰ্শনৰ কাৰণে গুৰুজনা তিৰুভা তিথিৰ উপলক্ষত
ঢেকিয়াখোৱা নামঘৰ আঠখেলীয়া নামঘৰ পৰিদৰ্শন কৰি ভগৱানৰ আশীষ লৈ ঘৰলৈ ঘূৰি আহিব বুলি সকলোৱে আশা কৰিছিল। কিন্তু পত্নী ঘূৰি আহিলে সঁচা, কিন্তু ইন্দ্ৰেশ্বৰৰ পৰা এটা খবৰ দুঃসংবাদ হৈ ঘূৰি আহিল। তিনিদিনৰ পিছত মহাবাহু বুকুৰ পৰা মৃতদেহ উদ্ধাৰ হোৱাৰ পিছত এনেদৰে নিথৰ দেহ আহি উপস্থিত হৈছে ইন্দ্ৰেশ্বৰ বৰাৰ চোতালত। এক শোকাকুল পৰিৱেশ মই পুনৰ কৈছোঁ। ইয়াত কেৱল জ্ঞাতি কুটুম্বই নাই, ইন্দ্ৰেশ্বৰ বৰাৰ অঞ্চলটোৰ বিভিন্ন পৰ্যায়ৰ বিভিন্ন শ্ৰেণীৰ লোক ইয়াত উপস্থিত হৈছে, কাৰণ অঞ্চলটোত বহুতে ভাল পাইছিলে ইন্দ্ৰেশ্বৰ বৰাক। আৰু ইয়াত মই দেখুৱাই থাকিবলৈ যত্ন কৰিছোঁ পোনপটীয়াকৈ সমগ্ৰ দৃশ্য। আৰু কথা সোধাৰ ইয়াত কোনো পৰিৱেশ নাই। ইয়াত হয়তো দৃশ্য দেখিয়ে বুজি পাব লাগিব দৰ্শকসকলে এই দৃশ্যৰ অৰ্থ কি বা এই দৃশ্যই কি বাৰ্তা দিব বিচাৰিছে। ইয়াত কোনো ধৰণৰ কাকো কথা সুধিব পৰা কোনো পৰিৱেশ নাই। মই পুনৰ কৈছোঁ, দৃশ্যসমূহ দেখিয়েই অনুমান কৰি ল'ব লাগিব বা বুজি পাব লাগিব এই দৃশ্যৰ অৰ্থ কি। অকাল মৃত্যু খাবলগীয়া হ'ল মহাবাহু ব্ৰহ্মপুত্ৰৰ বুকুত এক নাও দুৰ্ঘটনাত নিমাতী ঘাটৰ। এক বহু আশা লৈ, ভগৱানৰ আশীৰ্বাদ লৈ ঘৰলৈ ঘূৰি অহা কথা আছিল ইন্দ্ৰেশ্বৰ বৰা। সপত্নীক ওলাই গৈছিলে ঘৰখনৰ পৰা, কিন্তু ওলাই আহি সোমালেহি এটা নিথৰ দেহ হৈ সোমালেহি ঘৰত। তেওঁ বয়োজ্যেষ্ঠ বয়সীয়াল পিতৃ আছে, মাতৃ আছে, পত্নী আছে, সকলোৰে চকুত যেন এসাগৰ চকুলো। তেওঁলোকক কি ভাষাৰে সান্ত্বনা দিব, কোনে সান্ত্বনা দিব? হয় এই চোতাললৈ মন্ত্ৰী সাংসদ সকলো আহিছে, কিন্তু তেওঁলোকৰ কথাবোৰ যেন বুমেৰাংহে হৈছে, এই মুহূৰ্তত এই কথাই ক'ব লাগিব। যিহেতু সকলোৱে এটা কথা কৈছে যে দুৰ্ঘটনাটো এটা সাধাৰণ দুৰ্ঘটনা নহয়, ইয়াত বহুত কাৰণ জড়িত হৈ আছে সেইটো দুৰ্ঘটনাত। তেনেকুৱা এটা শোকাবহ দুৰ্ঘটনাত ইন্দ্ৰেশ্বৰ বৰাই প্ৰাণ দিলে। আৰু কোনেও, মই পুনৰ ক'ম যে কোনেও আশা কৰা নাছিল ইন্দ্ৰেশ্বৰ বৰা হয় এজাক খবৰ হৈ এইখন ঘৰলৈ উভতি আহিব। পোনপটীয়াকৈ সমগ্ৰ দৃশ্য মই দেখুৱাই থাকিবলৈ যত্ন কৰিছোঁ। মোৰ সহযোগী যথেষ্ট লোকৰ ভিৰ ইয়াত, আৰু সকলো আহিছে এবাৰ শেষ শ্ৰদ্ধা জনাবৰ কাৰণে ইন্দ্ৰেশ্বৰ বৰাৰ মৃতদেহৰ কাষলৈ। যদিও বা ইন্দ্ৰেশ্বৰ বৰাৰ মৃতদেহ প্ৰাকৃতিক অৱস্থাত নাই, তিনিদিন হৈ গ'ল যিহেতু অৰ্ধগলিত অৱস্থাত আছে, তথাপিতো ৰাইজে প্ৰতিকূল পৰিৱেশকো নেওচি এনেদৰে আগবাঢ়ি আহিছে। আমি পোনপটীয়াকৈ চোতালৰ পৰা, ইন্দ্ৰেশ্বৰ বৰা চোতালৰ পৰা সমগ্ৰ দৃশ্য আমাৰ দৰ্শকসকলক দেখুৱাবলৈ যত্ন কৰিছোঁ। আৰু ইয়াত কথা সোধাৰ মই পুনৰ ক'ম যে কাৰোবাক কিবা কথা সোধা মন্তব্য লোৱাৰ কোনো ধৰণৰ পৰিৱেশ নাই, যিহেতু দৃশ্য চাই আমাৰ দৰ্শকসকলে হয়তো অনুমান কৰি লওক যে এই দৃশ্যই কি বাৰ্তা বহন কৰে। এই দৃশ্যই কি চোতালেৰে ইন্দ্ৰেশ্বৰ বৰা ওলাই গৈছিল পত্নীৰ সৈতে, পত্নীক তেওঁ বচাইছিল, পত্নীক তেওঁ সেই নাওখনত যি নাও দুৰ্ঘটনা হৈ গ'ল, অনাকাংক্ষিত যি নৈৰ বুকু দুৰ্ঘটনা হৈ গ'ল ব্ৰহ্মপুত্ৰৰ বুকু, তেওঁ পত্নীক উঠাই আনিছিল বা উঠি আহিবলৈ সহায় কৰিছিল, কিন্তু নিজে তেওঁ উঠিব নোৱাৰিলে। কল্পনা কৰিছে কি ধৰণৰ এটা সেই মুহূৰ্তত এটা অৱস্থা আছিল। আমি পৰৱৰ্তী সময়ছোৱাত আমি পুনৰ আপোনাৰ ওচৰলৈ যাম পৰৱৰ্তী বাতৰিত। আৰু সঁচাকৈয়ে ঘৰখনত বুজাব নোৱাৰা অৱস্থা, আৰু এই মুহূৰ্তত বহু লোক তাত গৈছে আৰু তেওঁলোকে এবাৰ শেষবাৰৰ বাবে শ্ৰদ্ধা নিবেদন কৰিবলৈ গৈছে ইন্দ্ৰেশ্বৰ বৰাক।